আমি পুনৰ ঘূৰি আহিছো আন এটা নতুন পাঠলে just coming back to another new topic and today's topic is gene mutation also called as point mutation gene mutation বা বিন্দু উৎপৰিবৰ্তন মিউটেশন শব্দটোক আমি অসমীয়াত উৎপৰিবৰ্তন বুলি কৈছো আজি আমাৰ আলোচ্য বিষয়টো হৈছে বিন্দু উৎপৰিবৰ্তন বা জিনৰ উৎপৰিবৰ্তন জিনীয় উৎপৰিবৰ্তন বা জিন মিউটেশন সম্বন্ধে জনাৰ আগতে আমি প্ৰথমতে কিছু কথা আলোচনা কৰি লব বিচাৰিছো মিউটেশন বা উৎপৰিবৰ্তন মানেনো কি হিউগো ভাইস নামৰ এজন ডাচ বিজ্ঞানী তেখেতে ইভিনিং প্ৰাইমৰোজ বা গধূলি গোপাল নামৰ এজোপা বিশেষ উদ্ভিদ মুকলি অৱস্থাত স্বাভাৱিক বাসস্থানত ইন ইটস নৰ্মেল এনভাইৰনমেন্ট ইন ইটস নৰ্মেল হ্যাবিটেট ইট ওয়াজ গ্ৰোইং অ্যাবান্ডেন্টলি যথেষ্ট সংখ্যক তেওঁ গধূলি গোপাল ফুলি থকা দেখা পাইছিল আৰু এই গছৰ পাতৰ ৰং ফুলৰ ৰং গছৰ পাতৰ বৰণ আকাৰ ইত্যাদি বিভিন্নবোৰ লক্ষণ তেওঁ পৰ্যবেক্ষণ কৰিছিল পিছলৈ তেওঁ এই গধূলি গোপাল গছজোপাৰ কিছুমান গুটি বীজ কিছুমান তেওঁ নিজৰ বাগিচালৈ স্থানান্তৰিত কৰিছিল আৰু সেই তাত বাগিচাত গধূলি গোপাল গছৰ গুটিবিলাক তেওঁ তাতে ৰুই চাইছিল পৰৱৰ্তী সময়ত যেতিয়া সেই গুটিবিলাকৰ পৰা গধূলি গোপাল গছ আকৌ জন্ম হ'ল তেতিয়া তেওঁ কিছুমান অস্বাভাৱিকতা দেখা পাইছিল এই অস্বাভাৱিকতাবিলাক আছিল যে গছৰ পাত কিছুমান গছৰ উদ্ভিদৰ গধূলি গোপাল ফুলৰ বা ইভিনিং প্ৰাইমৰোজৰ পাতৰ আকাৰ পৰিৱৰ্তন ঘটিছে কিছুমানত পাতৰ হয়তো আকৃতিৰ পৰিৱৰ্তন ঘটিছে কিছুমানত দেখা গৈছিল যে ফুলৰ ৰঙৰ পৰিৱৰ্তন ঘটিছে তেওঁ আচৰিত হৈছিল যে কেনেদৰে পিতৃপুৰুষ হিচাপে যিজোপা গধূলি গোপাল গছৰ ফুলৰ গুটি তেওঁ আনি নিজৰ বাগিচাত ৰুইছিল সেই গছৰ গুটিবিলাকৰ পৰা যেতিয়া নতুন এজোপা গছ সৃষ্টি হ'ল তেতিয়া সেই গছজোপাত কিছুমান অস্বাভাৱিক চৰিত্ৰ তেওঁ কেনেকৈ দেখা পাইছিল কাৰণ আমি ইতিমধ্যে জানি আহিছো মেণ্ডেলৰ পৰীক্ষাত যে পিতৃ-মাতৃৰ চৰিত্ৰসমূহে সন্তানে পায় তেনেস্থলত পিতৃ-মাতৃৰ স্বাভাৱিক যিবিলাক চৰিত্ৰ সেই চৰিত্ৰবিলাকৰ সলনি অন্যান্য কিছুমান চৰিত্ৰযুক্ত গধূলি গোপালৰ যেতিয়া তেখেতে গছ নিজৰ বাগিচাত দেখা পাইছিল তেওঁ স্বাভাৱিকতে আচৰিত হৈ গৈছিল This scientist Hugo Rice, when he collected certain seeds of those evening primrose and have taken them into his own agricultural garden or in his experimental garden, he cultivated them and he grew some more new plants of the second generation of those evening primrose. But he became surprised to find that certain characteristics of those plants have changed from their parents in the form of the change in the shape of the leaf, in the form of size of the leaf, or maybe in the change in the color of the flowers, etc. He became surprised why the characters of those evening primrose are quite different from their parents. Whereas according to Mendel, always the offsprings get the characters of their parents. And that's what we call as inheritance of the genetic characters. But he didn't find that those characters are transmitted and have seen in the second generation of the evening primrose. Later on, he found that this is a sudden change that have appeared in the next generation of evening primrose. Not only the sudden change, but those changes remain permanently in the subsequent generation. Evening primrose বা গধূলি গোপালৰ যিবোৰ অস্বাভাৱিক পৰিৱৰ্তন তেখেতে লক্ষ্য কৰিছিল হিউগো ৰাইজে তেখেতে এই অস্বাভাৱিকতাটো ইয়াৰ পৰৱৰ্তী প্ৰজন্মসমূহতো দেখা পাইছিল অৰ্থাৎ ইয়াৰ পিছত পৰৱৰ্তী প্ৰজন্মত যিমানবোৰ গধূলি গোপাল নতুনকৈ গছ জন্ম হৈছিল এই প্ৰতিজোপা গধূলি গোপাল গছত তেখেতে এটা কথাই লক্ষ্য কৰিছিল যে পূৰ্বপুৰুষৰ যিবোৰ চৰিত্ৰ এই চৰিত্ৰবিলাক সম্পূৰ্ণৰূপে নোহোৱা হৈ গৈছে আৰু তাৰ সলনি কিছুমান নতুন চৰিত্ৰ গধূলি গোপালৰ ফুলবিলাকত আহি গ'ল এনেধৰণৰ হঠাৎ যিবোৰ পৰিৱৰ্তন কোনো এটা উদ্ভিদ বা প্ৰাণীৰ দেহত দেখা পোৱা যায় আৰু যিবোৰ পৰিৱৰ্তন পৰৱৰ্তী প্ৰজন্মত স্থায়ী হিচাপে ৰৈ যায় হিউগো ৰাইজে তেনে ধৰণৰ পৰিঘটনাবিলাককে উৎপৰিবৰ্তন বুলি কৈছিল উৎপৰিবৰ্তনবোৰ হ'ল হঠাতে হোৱা কিছুমান পৰিৱৰ্তন যিবোৰ পৰিৱৰ্তন জেনেটিক লেভেল বা জিনীয় স্তৰত সংঘটিত হয় আৰু তাৰ ফলত এই চৰিত্ৰসমূহ পৰৱৰ্তী প্ৰজন্মত স্থায়ীভাৱে ৰৈ যায় that is what we call as it is the sudden inheritable change of the genetic material of an organism that results in a permanent change of the character in a particular organism is called as mutation. This term mutation was given by Hugo Rice in the year 1901. 1901 চনত তেখেতে এই নামটো দিছিল সো এই মিউটেশন বিভিন্ন ধৰণৰ হ'ব পাৰে বা উৎপৰিবৰ্তন বিভিন্ন ধৰণৰ হ'ব পাৰে
কিন্তু আমাৰ পাঠ্যক্ৰমৰ অন্তৰ্গত আমি কেৱল জিন মিউটেশন সম্বন্ধে কিছু কথা আলোচনা কৰিম So gene mutation is a kind of micro mutation, সূক্ষ্ম পৰিৱৰ্তন micro level of সংঘটিত হয় where the genetic material of an organism undergoes sudden inheritable changes. Gene mutation বা জিনীয় উৎপৰিৱৰ্তন হ'ল এটা সূক্ষ্ম স্তৰত হোৱা উৎপৰিৱৰ্তন আৰু এই উৎপৰিৱৰ্তনৰ ফলত কোনো এটা প্ৰাণী বা জীৱ বা কোনো এটা উদ্ভিদৰ দেহত থকা জেনেটিক মেটেৰিয়েল বা বংশগত যিবিলাক পদাৰ্থ সেই পদাৰ্থবিলাকৰ কিছুমান ৰাসায়নিক পৰিৱৰ্তন হঠাৎ হোৱা ৰাসায়নিক পৰিৱৰ্তন যিবিলাক বংশগত পদাৰ্থ বা জিনীয় পদাৰ্থই জীৱৰ চৰিত্ৰসমূহ নিৰ্ধাৰণ কৰে যিহেতু সেই ৰাসায়নিক পদাৰ্থবিলাকেই সলনি হৈ যায় সেই কাৰণে গোটেই চৰিত্ৰসমূহ সলনি হৈ যোৱা দেখা পাওঁ কোনো এটা প্ৰাণী বা উদ্ভিদৰ দেহত এই জিন মিউটেশনটো আমি বিভিন্ন স্তৰত দেখা পাব পাৰো there are different types of gene mutation that gene mutation can be resulted in an organism due to various reasons and what are those depending on that we have classified gene mutation into few categories জিনীয় উৎপৰিৱৰ্তন কেনে ধৰণে সম্পন্ন হৈছে এই বিষয়ে যদি আমি আলোচনা কৰো তাৰ পৰা আমি খুব সুন্দৰকৈ কথাটো বুজি পাম যে জিনীয় উৎপৰিৱৰ্তন যেহেতু বিভিন্ন ধৰণে হ'ব পাৰে এই বিভিন্ন ধৰণৰ ওপৰত নিৰ্ভৰ কৰি আমি জিনীয় উৎপৰিৱৰ্তনক কেইটামান ভাগত ভাগ কৰি লৈছো আৰু সেই ভাগবিলাকৰ ভিতৰত প্ৰথমটোকে কৈছো সাবস্টিটিউশন মিউটেশন সেকেন্ড ইজ ফ্ৰেম শিফট মিউটেশন আৰু থাৰ্ড আমি পাইছো ননসেন্স মিউটেশন আমি তিনিটা মিউটেশনৰ বিষয়ে আলোচনা কৰিব বিচাৰিছো so first let us discuss substitution mutation in this mutation a nitrogen base of the nucleotide is changed with another nitrogen base. What is nitrogen base? Ami eta kotha pai ahisu in the genetic material like RNA and DNA. There are nitrogen bases. Nitrogen jukto kharok kisuman RNA aru DNA er gothonot thake. Ei nitrogen jukto kharok bilak purine aru pyrimidine dui dhoroner hoy. Purine aru pyrimidine. Tar bhitor ami purine paisilu adenine aru guanine aru pyrimidine asile cytosine, thymine aru uracil. DNA যেহেতু ইউৰাসিল না থাকে গতিকে আমাৰ ক্ষেত্ৰত আমি পাইৰিমাইডিন কেৱল সাইটোসিন আৰু থায়ামাইনকে আমাৰ আলোচনাৰ মাজত ৰাখিব বিচাৰিছো এতিয়া এই নাইট্ৰজেন বেস এডেনাইন গুয়ানাইন সাইটোসিন থায়ামাইনৰ মাজত কি হ'ব পাৰে there can be a substitution of one purine with another purine or one purine with a pyrimidine অৰ্থাৎ কেতিয়াবা আমাৰ জিনত থকা নাইট্ৰজেন বেস এটা পিউৰিন ফৰ এক্সাম্পল এডেনাইন আছিল তো এডেনাইন টুৰ খলনি যদি গুয়ানাইন আহি যায় এডেনাইনৰ খলনি যদি গুয়ানাইন আহি যায় বা আমাৰ নাইট্ৰজেন বেসত এটা থায়ামাইন আছিল থায়ামাইন টুৰ খলনি যদি এটা সাইটোসিন আহি যায় তেতিয়া হলে যেহেতু সাইটোসিন গুয়ানাইন এডেনাইন থায়ামাইন বোৰ কিছুমান নাইট্ৰজেনাস বেস আৰু ইহত যেহেতু চেঞ্জ হৈ যায় গতিকে এজ এ হোল গোটেই জিনটো বা ডিএনএ টুৰ ৰাসায়নিক গঠনত পৰিৱৰ্তন দেখা পোৱা যায় আমি কথাখিনি বুজিবৰ কাৰণে উদাহৰণ হিচাপে ল'ব বিচাৰিছো so this is substitution mutation can be resulted in two ways number one is when a purine is replaced by another purine say for example adenine is replaced by guanine similarly আৰু এটা ঘটনা ঘটিব পাৰে কেনেকুৱা a pyrimidine is replaced by another pyrimidine যদি purineক purine substitute কৰে বা pyrimidinক pyrimidine substitute কৰে তেতিয়া হলে যি ৰাসায়নিক পৰিৱৰ্তন জিনীয় স্তৰত আহি পৰিব ডিএনএ বা আৰএনএ ষ্ট্ৰাকচাৰত আহি পৰিব তাৰ কাৰণে হোৱা মিউটেশন বিলাককে আমি সাবস্টিটিউশন মিউটেশন বুলি কৈছো এই সাবস্টিটিউশন মিউটেশন যত এটা পিউৰিনে পিউৰিনক সাবস্টিটিউট কৰে বা পাইৰিমাইডিনে পাইৰিমাইডিনক সাবস্টিটিউট কৰে তেনে ধৰণৰ সাবস্টিটিউশন মিউটেশনক আমি নাম দিছো ট্ৰানজিশনাল মিউটেশন ট্ৰানজিশন so what is transition এই কথাখিনি আমি এটা কথা স্পষ্টকৈ বুজি পালো যে transition is a substitution mutation where in the DNA structure or in the RNA structure that is the genetic material of an organism a purine base is replaced by another purine base for example adenine is replaced by guanine or a pyrimidine base is replaced by another pyrimidine base for example cytosine is replaced by thymine so under that condition we call it is transitional mutation. Then another condition you will get number 2 when a purine is replaced by pyrimidine. Agot paisilu pyrimidine is replacing a pyrimidine
or purine is replacing a purine, but this time a purine is replaced not by purine but by pyrimidine, or a pyrimidine is replaced not by pyrimidine but by purine. অর্থাৎ পিউৰিনক পাইৰিমাইডিনে ৰিপ্লেচ কৰিব আৰু পাইৰিমাইডিনক পিউৰিনে ৰিপ্লেচ কৰিব। যদি তেনেকুৱা ধৰণৰ ঘটনা ঘটে তেতিয়াহ'লে আমি তাক নাম ট্ৰান্সভাৰ্সন। So transition and transversion are the two ways how substitution mutation can result. কথাখিনি বুজিবৰ কাৰণে আমি এটা ডায়াগ্ৰাম লৈছো। This adenine, A stands for adenine and guanine. Adenine and guanine এই দুইটা হল purine, and cytosine and thymine দুইটা হল pyrimidine. Now in the genetic level, suppose there is adenine. Adenine as a স্বাভাবিক অৱস্থাত in normal condition an organism contains adenine somewhere in the DNA structure. DNA গঠনৰ এটা নিৰ্দিষ্ট অংশত এটা adenine আছে। যদি সদায় adenine থাকে, it is স্বাভাবিক, it is normal, quite normal. But somehow if adenine is replaced by guanine, বা normal অৱস্থাত guanine আছিল, থাকিব লাগে guanine, but guanine is replaced by adenine. That is, a purine is replacing another purine, or pyrimidine is replaced by another pyrimidine. হয়তো cytosine আছিল normal থাকিব লাগে, but thymine has replaced it, or thymine আছিল থাকিব লাগে কিন্তু cytosine has replaced it. That is to say adenine is replaced by guanine, or guanine is replaced by adenine, means purine is replacing purine. Or second condition, cytosine is replacing thymine, or thymine is replacing cytosine. Under that condition also a pyrimidine is replacing another pyrimidine. So these two examples will be under the example, that is transition. Whereas adenine is a purine but cytosine is a pyrimidine. Jodi adenine is replaced by cytosine, or guanine is replaced by thymine, or thymine is replaced by guanine, or cytosine is replaced by adenine, under that condition definitely we are getting a pyrimidine is replacing a purine, or a purine is replacing a pyrimidine, and under that condition this is called as transversion. So এনেদৰে নাইট্ৰজেন ক্ষাৰক বা নাইট্ৰজেন বেছ বিলাক DNA বা RNA ষ্ট্ৰাকচাৰত যদি স্থান সলনি কৰে, ইটোৱে সিটোক যদি তাৰ পৰা সাবস্টিটিউট কৰে, স্থানান্তৰ ঘটায়, তাৰ ফলত DNA বা RNA ৰ ৰাসায়নিক গঠনৰ যথেষ্ট পৰিৱৰ্তন আহিব। আৰু এনে ধৰণৰ পৰিৱৰ্তিত এটা RNA বা DNA যেহেতু জেনেটিক মেটেৰিয়েল হিচাপে কোনো এটা প্ৰাণী বা উদ্ভিদৰ দেহত থাকে, গতিকে সেই পৰিৱৰ্তিত DNA বা RNA-টোৱে সেই প্ৰাণী বা উদ্ভিদজোপাৰ চৰিত্ৰৰ স্থায়ী পৰিৱৰ্তন ঘটাব। আৰু তেনে স্থায়ী পৰিৱৰ্তনবিলাক যেহেতু জিন লেভেলত সংঘটিত হৈছে, জেনেটিক লেভেলত, ইন দ্য ষ্ট্ৰাকচাৰ অফ RNA and DNA, in a point area of RNA, in a point area of DNA যেহেতু সংঘটিত হৈছে, we call them as point mutation, also called as gene mutation. Coming back to the second type, and that is frame shift mutation. So what is frame shift mutation? In this mutation, addition or deletion of a nitrogen base occur in the RNA or DNA structure. RNA বা DNA structure আগতে এটা নাইট্ৰজেন বেছক ৰিপ্লেস কৰা হৈছিল বেলেগ এটাৰ সহায়ত, ৰিপ্লেস, that is called substitution. কিন্তু এবাৰ substitution নহয়, complete added or removed, there is no substitution. So under that condition we will be calling it as a frame shift mutation. So frame shift mutation দুই ধৰণে হ'ব পাৰে, number 1 by addition of a nitrogen base, and number 2 by deletion of a nitrogen base. Frame shift mutation বা frame shift উৎপৰিৱৰ্তন দুই ধৰণে হয়, এটা নাইট্ৰজেন ক্ষাৰক সংযোজিত হৈ হ'ব পাৰে, অথবা এটা নাইট্ৰজেন বেছ তাৰ পৰা আঁতৰি গৈ হ'ব পাৰে। প্ৰথমতে আমি চাব বিচাৰিছো in addition of one nitrogen base, definitely the base sequence of the amino acid or base sequence in the DNA structure or RNA structure will completely change. DNA বা RNA ৰ গঠনত থকা নাইট্ৰজেন ক্ষাৰক বিলাকৰ যেটো শৃংখল base sequence নাইট্ৰজেন ক্ষাৰকৰ, সেই base sequence-ৰ সম্পূৰ্ণ পৰিৱৰ্তন আনিব পাৰে কোনে, নতুনকৈ সোমাই যোৱা এটা নাইট্ৰজেনৰ ক্ষাৰকে। আৰু তেনে ধৰণৰ যদি পৰিৱৰ্তন হয়, এই পৰিৱৰ্তনটো due to addition of a nitrogen base, that will be considered as frame shift mutation. কথাখিনি বুজিবৰ কাৰণে আমি এটা এক্সাম্পল ল'ব লাগিব। Let us discuss example. Normal, it is a normal যেতিয়া এটা প্ৰাণী স্বাভাৱিক অৱস্থাত থাকে, when an animal or a plant is living normal life, under that condition, say for example the nitrogen bases are arranged in this codon, nitrogen base বিলাকৰ triplet codon, GAT, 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 G for guanine, A for adenine, T for thymine.
So guanine, adenine, thymine, guanine, adenine, thymine, guanine, adenine, thymine, guanine, adenine, thymine. This is the sequence in normal. But somehow কিবা এটা কাৰণত হঠাৎ নতুনকৈ এটা জি সোমাই গ'ল, নতুনকৈ এটা গুৱানাইন আকৌ এই স্বাভাৱিক সিকুৱেন্সটোত সোমাই গ'ল. This is a normal sequence, but in that normal sequence somehow a new nitrogen base G has been added. আৰু তেতিয়া আমি তাক কি বুলি কম? মিউটেন্ট, উৎপৰিৱৰ্তিত. ফৰ এক্সাম্পল, আগত GAT আছিল, এতিয়াও GAT আছিল, কিন্তু ইয়াতে GAT এটা নতুনকৈ G ইয়াত এড হৈছে. গতিকে ইয়াত GA একেলগে আছে, বাট ওৱান মোৰ G is added. So GGA হ'ব লাগিছিলে GAT, but due to incorporation of one extra G, so it has become GGA. তাৰ পিছৰ সিকুৱেন্স তেতিয়া ATGA এটুটো ইয়াত গুছি আহি গ'ল. গতিকে আমি পাম TGA, another TGA, and again we will get TGA. So আমি এটা দেখা পালো যে GAT যেটো স্বাভাৱিক বা নৰ্মেল বেস সিকুৱেন্স আছিল, that base sequence has been changed by GAT, GGA, TGA, TGA, where G is added in the second genetic code. দ্বিতীয় জেনীয় সংকেতটোত এটা নতুন নাইট্ৰজেন বেস G যেহেতু ইয়াত সংযোজিত হ'ল, গতিকে ইয়াত কমপ্লিট বেস সিকুৱেন্স খিনি হলনি হৈ গ'ল. এতিয়া ইয়াত প্ৰতিটো সংকেত বা প্ৰতিটো নাইট্ৰজেন বেসৰ এই তিনিটা স্বাভাৱিক সংকেতে এটা এমাইনো এসিড বুজায়. গতিকে GAT নামৰ চাৰিটা এমাইনো এসিড বুজাইছিল. ইয়াত GAT, GGA, TGA বেলেগ এমাইনো এসিড বুজাব. যেহেতু এই এমাইনো এসিড বিলাক পলিপেপটাইড চেইন ফৰ্ম কৰি প্ৰটিন গঠন কৰে, গতিকে নৰ্মেল প্ৰটিনটো আৰু মিউটেন্ট প্ৰটিনটো বেলেগ হ'ব. আৰু বেলেগ হোৱাৰ কাৰণে জীৱটোৰ বা প্ৰাণীটোৰ বা উদ্ভিদজোপাৰ দেহত কিছুমান স্বাভাৱিকতে নতুন চৰিত্ৰ আহি পৰিব. আৰু এনেদৰে এটা নতুন নাইট্ৰজেন বেস সংযোজন হোৱাৰ ফলত, এডিশন হোৱাৰ ফলত ফ্ৰেম শিফট মিউটেশন হ'ব পাৰে. Let us now discuss the second one, deletion. Addition and deletion. So deletion, in deletion one nitrogen base is deleted from the base sequence. আগত আমি এটা নতুনকৈ জি সংযোগ হোৱা দেখা পাইছিলো, কিন্তু এবাৰ আমি ধৰি ললো এটা জি সংযোগ নাই হোৱা, but it has been withdrawn, তাৰ পৰা নোহোৱা কৰা হৈছে, deleted, ৰিমুভ কৰা হৈছে, তাৰ পৰা অতৰাই অনা হৈছে. For example, normal base sequence GAT, আগৰটোৰ নিচিনাই আমি লৈছো GAT. But this time one G will be deleted. গতিকে আমি সেকেন্ড পজিশনতে GAT এটো আগৰ নিচিনাকৈ আছে, but this G is deleted. গতিকে ATG এটো ATG হৈ গ'ল, again ATG. গতিকে এটা ডি নাইট্ৰজেন বেস হিচাপে সেকেন্ড জেনেটিক কোডটোৰ পৰা ৰিমুভ হৈ গ'ল, আঁতৰি গ'ল, আৰু আঁতৰি যোৱাৰ কাৰণেও স্বাভাৱিক যেটো বেস সিকুৱেন্স আছিল ই সলনি হৈ এটা নতুন বেস সিকুৱেন্স গঠন কৰিলে. আৰু এই বেস সিকুৱেন্সটোৰ ফলত সৃষ্টি হোৱা এমাইনো এসিডবোৰ যেহেতু বেলেগ হ'ব, এই বেলেগ এমাইনো এসিড বিলাকে এটা বেলেগ প্ৰটিন সৃষ্টি কৰিব, আৰু সেই বেলেগ প্ৰটিনটোৱে জীৱটো বা প্ৰাণীটোৰ দেহত এটা নতুন চৰিত্ৰ, এটা বেলেগ চৰিত্ৰ প্ৰকাশ কৰিব. অৰ্থাৎ পিতৃ বা মাতৃৰ দেহত থকা চৰিত্ৰবিলাকৰ সলনি অন্যান্য কিছুমান চৰিত্ৰহে ইয়াত দেখুৱাব. তাৰ কাৰণে আমি কি দেখা পাইছো যে পিতৃ মাতৃতকৈ সন্তানবিলাকৰ চৰিত্ৰ সম্পূৰ্ণ পৃথক দেখা পাইছো, আৰু এই চৰিত্ৰ সলনি হোৱা প্ৰক্ৰিয়াটো হঠাৎ সংঘটিত হ'ব পাৰে. All of a sudden it may appear, and so we call it is the sudden change, and that remains permanently in the subsequent generation because the change has occurred at its genetic level. Means these changes are inheritable. So that is what to be discussed about frame shift mutation. We are coming to discuss the last one, and that is nonsense mutation. Nonsense mutation মানে কি বুঝো? So this occurs due to conversion of a sense codon to a nonsense codon. তো genetic code বিলাক নাইট্ৰজেন বেসৰ এটা সিকুৱেন্স, য'ত তিনিটা নাইট্ৰজেন বেস একেলগে লগ লাগি একোটা এমাইনো এসিডৰ মেছেজ কেৰি কৰে. এই এনেকুৱা ধৰণৰ মেছেজ কেৰি কৰিব পৰা এমাইনো এসিডৰ সংকেতযুক্ত নাইট্ৰজেন বেসে টোটাল 64টা কোডন বা সংকেত সৃষ্টি কৰে. তাৰে ভিতৰত কেইটামান কোডন বা সংকেতে কোনোদিন এমাইনো এসিডৰ সংকেত বহন নকৰে. There out of the 64 genetic codes, there are some codes which never code for any amino acid. So this type of codons which never code for any amino acids, they are called as nonsense codon.
এতিয়া আমি দেখা পালো এটা প্ৰাণী নৰ্মেল অৱস্থাত তাৰ জেনেটিক কোড বিলাক কেনেকুৱা হৈ আছে AUG GAC CAT TCA these are the normal base sequence genetic code বিলাক এনেদৰে আছে adenine uracil guanine guanine adenosine cytosine cytosine adenine thymine thymine cytosine adenine so this is normal base sequence where AUG by GAC CAT TCA all are sense codon in the mean that each and every codon can code for an amino acid ইয়াত থকা প্ৰতিটো সংকেতে এটা এমাইনো এসিডৰ সংকেত বহন কৰিছে কিন্তু কিবা কাৰণত হঠাৎ AUG নামৰ যিটো জেনেটিক কোড আছিল ই সলনি হৈ UAG নামৰ আন এটা জেনেটিক কোড ইয়াত আহি উপস্থিত হ'ল but what is the speciality of UAG ইয়াত আমি GAC ইয়াতো GAC আছে CAT ইয়াতো একে আছে TCA ইয়াতো একে আছে only AUG is replaced by UAG but UAG is a nonsense codon because it codes for nothing ই কেতিয়াও এমাইনো এসিডৰ সংকেত বহন কৰিব নোৱাৰে গতিকে এই গুটেই কোডনটোৱে আলটিমেটলি গুটেই বেস সিকোয়েন্সটোৰ প্ৰটিন সংশ্লেষণ হোৱা প্ৰক্ৰিয়াটোত বাধা জন্মাব যাৰ ফলত এটা বিশেষ প্ৰটিন উৎপন্ন হোৱাত বা সৃষ্টি হোৱাত সিনথেসিস হোৱাত বাধাৰ সৃষ্টি হ'ব অৰ্থাৎ প্ৰাণীটো বা উদ্ভিদজোপাৰ দেহত কিছুমান প্ৰটিনৰ অভাৱ ঘটিব আৰু এই অভাৱৰ ফলত কিছুমান চৰিত্ৰৰ পৰিৱৰ্তন ঘটিব since UAG is a nonsense codon so this codon will completely stop the functioning of this base sequence and no proteins will be formed why it is the reason that a sense codon is replaced by a nonsense codon and as a result in that particular species of organism definitely will have a deficiency of one specific protein in its body as a result it will definitely show some different character from their parents so this type of mutation is called as nonsense mutation গতিকে আমি দেখা পালো যে কোনো এটা উদ্ভিদ বা প্ৰাণীৰ দেহত জেনেটিক লেভেলত তিনি ধৰণে জিন মিউটেশন হ'ব পাৰে they are substitution mutation friendship mutation and finally we have got that nonsense mutation এতিয়া আমি চাব বিচাৰিছো যে there are some factors which are always responsible for bringing mutation what are those কিছুমান বিশেষ কাৰক যিবিলাক কাৰকে সদায় এটা প্ৰাণীৰ দেহত বা এটা উদ্ভিদৰ দেহত উৎপৰিৱৰ্তনবোৰ হোৱাত এই কাৰকবিলাকে সহায় কৰে এই কাৰকবোৰ কি হ'ব পাৰে number 1 chemicals like vinyl chloride or you can say vinylpyrene or maybe DDT বা অন্যান্য বিভিন্ন ধৰণৰ ৰাসায়নিক পদাৰ্থ including some drugs কিছুমান ড্ৰাগ লাইফ সেভিং ড্ৰাগছ what we call as medicines কিছুমান বিশেষ ধৰণৰ মেডিসিন বা বিভিন্ন ধৰণৰ জীৱন ৰক্ষা কৰে ঔষধ ভিনাইল ক্লোৰাইড ইত্যাদি ধৰণৰ বিভিন্ন ৰাসায়নিক পদাৰ্থবিলাকে আমাৰ দেহত এনেদৰে উৎপৰিৱৰ্তনৰ সৃষ্টি কৰিব পাৰে then the radioactivity of the heavy elements বা গধুৰ যিবিলাক পৰমাণু এইবিলাক পৰমাণু তেজস্ক্ৰিয় হয় আৰু তেনেকুৱা তেজস্ক্ৰিয় পদাৰ্থবিলাকৰ উপস্থিতিটো আমি যথেষ্ট পৰিমাণে মিউটেশন দেখা পাব পাৰো then radiations like UV radiations X-ray gamma ray etc gamma ray X-ray বা UV radiations ইত্যাদি বিলাকৰ উপস্থিতিটো মিউটেশন সম্ভৱত হয় and biological agents like ভাইরাস বিলাকে ব্যাকটেরিওফাজ সৃষ্টি কৰে ব্যাকটেরিয়াক আক্ৰান্ত কৰে আৰু আক্ৰান্ত কৰি ব্যাকটেরিয়াৰ জেনেটিক মেটেৰিয়েল বিলাকক সম্পূৰ্ণৰূপে ধ্বংস কৰি ভাইৰাছে নিজৰ জেনেটিক মেটেৰিয়েল বিলাকক ব্যাকটেৰিয়াৰ ভৰিত প্ৰতিষ্ঠা কৰিব পাৰে আৰু তেনেদৰে এটা ব্যাকটেৰিয়াক সম্পূৰ্ণৰূপে ভাইৰাছলৈ পৰিৱৰ্তন কৰা হয় ইও এক প্ৰকাৰৰ মিউটেশন সো ইত্যাদি বিভিন্ন ধৰণে এই ফেক্টৰ সমূহে প্ৰাণী বা উদ্ভিদৰ দেহত মিউটেশন বা পৰিৱৰ্তন সংঘটিত কৰিব পাৰে আমি চাব বিচাৰিছো সিগনিফিকেন্স বা ইয়াৰ গুৰুত্ব কি মিউটেশনৰ গুৰুত্ব এক নম্বৰ মিউটেশন ৰিজাল্টস ইন ভেৰিয়েশন মিউটেশন বা উৎপৰিৱৰ্তনে প্ৰকাৰণ সৃষ্টি কৰে ভেৰিয়েশন ডিফাৰেন্ট ভ্যাৰাইটিজ অফ প্লান্টস ডিফাৰেন্ট ভ্যাৰাইটিজ অফ এনিমেলস আমি পোৱাৰ প্ৰধান কাৰণটোই হ'ল মিউটেশন বা উৎপৰিৱৰ্তন সেকেন্ড থিং দ্যাট মিউটেশন ক্যান বি দ্য ৰ মেটেৰিয়েল অফ ইভলিউশন মিউটেশন বা উৎপৰিৱৰ্তনৰ ফলত ক্ৰমবিকাশ সম্ভৱ হ'ব পাৰে হিউগো ফ্ৰিজে এই কথাটোকে ক'ব বিচাৰিছিল it helps in genetic analysis tobacco mosaic virus বা অন্যান্য বিভিন্ন জীৱবিলাকৰ ওপৰত অধ্যয়ন কৰাৰ সময়ত সদায় জেনেটিক মিউটেশনৰ ওপৰত অধ্যয়ন কৰা হয় আৰু এই জেনেটিক মিউটেশন বিলাকে সদায় এটা
মাইক্ৰ অৰ্গানিজম বা অণুজীৱৰ জেনেটিক এনালাইসিস কৰাত সহায় কৰে Then number 4, the significance is that helpful in plant breeding to produce some new plants. নতুন নতুন উদ্ভিদ সৃষ্টি কৰাত বিজ্ঞানীসকলে জেনেটিক মিউটেশনৰ সহায় লয় আৰু অন্তিমতে আমি ভাবো জেনেটিক ৰিসাৰ্চ জিন সম্বন্ধে বিভিন্ন গৱেষণামূলক কাৰ্যসমূহত বিজ্ঞানীসকলে ইয়াক সদায় ব্যৱহাৰ কৰি আহিছিল তো এইখিনি আছিল আজি আমি আলোচনা কৰিব বিচৰা জিন মিউটেশন বা পইণ্ট মিউটেশন সম্বন্ধে কথা থ্যাংক ইউ